প্রিয় বন্ধুসকল, মোর চ্যানেলটো আগতে যদি আপুনি সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করক, লাইক করক, কমেন্ট করক আর শেয়ার করক। গহপুর মৌজা অন্তর্গত দক্ষিণ কলাবাড়ী অঞ্চল আর সেই দক্ষিণ কলাবাড়ী পঞ্চায়ততে অবস্থিত জখিনিচুক গাঁওখন। আর সেই জখিনিচুক গাঁওখন 15 নং রাষ্ট্রীয় পথৰপৰা 1 কিলোমিটার নিলগত। আজি এই জখিনিচুক গাঁওখনৰ ঐতিহ্য আর বর্তমানৰ যি ফটো আপোনালোকক দেখুৱাইছো আর সেই জখিনিচুক গাঁওখনৰ ফটোসমূহ আপোনালোকে চাওক আর জখিনিচুক গাঁওখন কেনেকৈ হ'ল সেয়া আপোনালোকে আমাৰ ভিউটোৰপৰা জানিব পাৰিব। বহুলোকে বা আমাৰ জখিনিচুকৰ থকা বহুলোকে নিজৰ গাঁৱৰ নামটো জখিনিচুক বুলি ক'বলৈ লাজ পায়। তেওঁলোকে হল্লা মৰা খাৰুগুৰি বুলি নিজৰ গাঁৱৰ পৰিচয় দাঙি ধৰিছে। কিন্তু মোৰ ভিউটো চোৱাৰ পিছত তেওঁলোকে নিজৰ গাঁৱৰ নামটো ক'বলৈ সাহস কৰিব। নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক জখিনিচুক গাঁৱৰ সেই ইতিহাস বা জখিনিচুক গাঁওখনৰ নাম কেনেকৈ হ'ল ক'ব বিচাৰোঁ। জখিনিচুক গাঁৱৰ নামটো ঐতিহ্যমণ্ডিত বুৰঞ্জী প্ৰসিদ্ধ দৌলগুৰি দৌলৰ লগত সম্পৰ্ক আছে। এই দৌল নিৰ্মাণ কৰাইছিল 1758 খ্ৰীষ্টাব্দত আহোমৰ নাম মতে চুৰেম্ফা আৰু হিন্দুৰ মতে ৰাজেশ্বৰ সিংহই। এইজনা স্বৰ্গদেৱে দৌলগুৰিত বসতি স্থাপন কৰাৰ সময়তে কোনোবা এটা শুভ দিনত প্ৰায় দুপৰীয়া সময়ত সৈন্য সামন্ত লগত লৈ হাতীতে উঠি ফুৰিছিল। দৌলগুৰি চাৰিও গড় সীমা পাৰ হৈ উত্তৰ দিশলৈ কিছু দূৰ যোৱাৰ পিছত তেখেতে দেখিলে এজন মানুহে পথাৰত কাম কৰি আছে। ওচৰ চাপি গৈ মানুহজনক সুধিলে, হেৰৌ, তই এই দুপৰীয়া অকলশৰে পথাৰত কি কৰিছ? তই মানুহ নে আন কিবা জহ যখিনি? তেতিয়া মানুহজনে নম্ৰভাৱে উত্তৰ দিছিল, স্বৰ্গদেউ, মই মানুহ, আন কিবা জহ যখিনি নহওঁ। মোৰ পৰিয়াল আছে, পৰিয়াল ভৰণ পোষণৰ বাবে খেতি কৰিবৰ কাৰণে মই খেতি মাটি মুকলি কৰিছোঁ। তেতিয়া স্বৰ্গদেৱে ক'লে, তোক কিমান মাটিৰ প্ৰয়োজন? তেতিয়া মানুহজনে গহীনাই উত্তৰ দিলে, স্বৰ্গদেউ, মোৰ পৰিয়ালটো চলিব পৰাকৈ প্ৰয়োজনীয় মাটিখিনি হ'লেই হ'ল। তেতিয়া মানুহজনৰ প্ৰতিপুতৌ জন্মি স্বৰ্গদেৱে মানুহজনক ক'লে, তোৰ যিমান মাটি প্ৰয়োজন বুলি ভাব, তই তোৰ মনৰ ইচ্ছামতে চাৰিওফালে 4টা দৌৰ মা। তেতিয়া মানুহজনে পৰ্যায়মানে চাৰিওফালে 4টা দৌৰ মাৰিলে। পিছত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই সেই 4 দৌৰৰ ভিতৰৰ মাটিৰখিনি 4 চুকত 4টা শিল পুতাই দি তামৰ ফলিত লিখাই দি সেই 4 শিলৰ মাজৰ মাটিখিনি স্বত্বাধিকাৰী কৰিলে সেই মানুহজনক তথা পৰিয়ালটোক। সেই পৰিয়ালটো বসতি স্থাপন কৰা ঠাইখিনি শস্য মৎস্য ফল মূলেৰে জয় জয় ময় ময় হয় আৰু অঞ্চলটো এচুকত পৰিয়ালটোৱে বসবাস কৰাৰ কাৰণে সেই পৰিয়ালটো নামেৰে চুবুৰীটোৰ নাম জখিনিচুক বুলি পৰিচিত হ'ল। সেই মানুহজনেই পৰিয়ালটোৰ পিতৃপুৰুষ প্ৰয়াত বেথাৰাম কলিতাৰ বুলি পৰিয়ালৰ উপৰিপুৰুষ তথা কিংবদন্তীয়ে কয়। কিন্তু দুখৰ বিষয়, 1828 খ্ৰীষ্টাব্দত মানৰ তৃতীয় আক্ৰমণৰ প্ৰভাৱ এই অঞ্চলটোতো পৰিছিল। উক্ত মাটি স্বত্বাধিকাৰী নামৰ তামৰ ফলিখন হেৰাই যায় বুলি পূৰ্বপুৰুষসকলে কয়, যদিও আজিও গহপুৰ মৌজা খাটৰ চিটৰ অন্তৰ্গত
চারি শিলৰ মাজৰ ম্যাদী পতাৰ মাটিখিনি আৰু সেই ম্যাদী পতাৰ মাটিখিনি প্ৰায় মধ্যস্থানত মানুহে বসতি স্থাপন কৰা যখিনিচুক গাঁওখনেই উপৰোক্ত কথাখিনি সত্যতা সাক্ষ্য বহন কৰি আহিছে। লগতে উল্লেখ কৰাটো সমীচিত হ'ব যে যখিনিচুক গাঁৱৰ নামটো নামাকৰণৰ সম্পৰ্কত কোনো কোনোৱে প্ৰবন্ধত অতীতৰ জকাইচুকৰ পৰা যখিনিচুক নামটো সৃষ্টি হোৱা বুলি অনুমানৰ ওপৰত লিখা পৰিলক্ষিত হৈছে। প্ৰকৃততে সেইটো সম্পূৰ্ণ ভিত্তিহীন। ভাল লাগিছে যদি এই ভিউটো শ্বেয়াৰ